থাকি মহাধন পাই পাব শ্রীকৃষ্ণ যোগ পরিচিত রোজা শ্রীকৃষ্ণ জন্ম বিষয় প্রশ্ন জয় বিবেক সদা শিৱ ঈশ্বর চরণে কোটি কোটি নমস্কার নমো নমো ভগবন্ত ভগতর নিধি হরিক স্মরণে আরম্ভ হৌক সিদ্ধি মহাভাগবত কথা দশম স্কন্ধৰ কৃষ্ণ কিংকৰ শংকৰ পদ জোৰে বুঢ়া শুনা সবে সভা সদ মূঢ় হৈ কৰো মহাভাগৱত পদ আমাৰ পদত কেহু নধৰিবা দুখ কৃষ্ণ কথা শুনি কৰা চিতক সন্তোষ শত কোটি জনমৰ মহাপাপ ছয় যিটো মনুষ্যৰ নিৰন্তৰে ভৰিলা ক্ষয় শিকিজনে কৃষ্ণ কথা শুনিবাব পাৰে ও পাপীৰ কাণত পাপে খুচি হেন হেন জানি সাৱধানে শুনা সবে লৰে নাহি ধৰ্ম কৃষ্ণ কথা শ্ৰৱণত পৰে অতপ জপ যজ্ঞ মহাদান তীৰ্থস্নান কোটি ভাগ নহি কৃষ্ণ কথাৰ সমান পৰিচিত লোকে পাছে প্ৰচণ্ড ফুকত চন্দ সূৰ্য বংশৰ কহিলা কথা যত পাছে নাৰায়ণে যদু বংশে অৱতৰি কহিও কগে নকৰ্ণ কৰিলন্ত হৰি মহাজ্ঞানী গণে যাব গাৱে অবিশ্ৰাম সংসাৰৰ ঔষধ আৰু অভিৰাম হেন কৃষ্ণ কথা নুশু নিমগুণৰে একে মহাপাপী আত্ম ঘাতকী পৰে দুৰ্ঘুৰ সাগৰ সেনাবৰ গৌৰৱৰ দুৰ্ণ ভীষ্ম কৰ্ণ তাত কুম্ভীৰ মগৰ মূৰ পিতা মহাদেৱে কৃষ্ণ নৌকা পায় লীলাই কৰিলে তাক দুখোজ পৰা